প্ৰাগৰ সমদৰ্শকক মই সমীৰ ৰঞ্জনে স্বাগতম জনাইছোঁ। আজি গোৱালপাৰা লোকগীতৰ সম্ৰাজ্ঞী প্ৰতিমা বৰুৱা পাণ্ডেৰ পঞ্চদশ মৃত্যুবাৰ্ষিকী। এই মৃত্যুবাৰ্ষিকীক আমি তেখেতক শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ। তেখেতক স্মৰণ কৰিবৰ বাবে আমি আজি ষ্টুডিঅ'লৈ আমন্ত্ৰণ কৰি আনিছোঁ গোৱালপাৰা লোকগীতৰ শিল্পী মেনি ভট্টাচাৰ্য বাইদেউক। বাইদেউৰ বিষয়ে এটা কথা নক'লে ভুল হ'ব যে তেখেতে একক প্ৰচেষ্টাৰে প্ৰতি বছৰে এই মৃত্যুৰ দিনটোতে এটা গোৱালপাৰা লোকগীতৰ এক অনুষ্ঠান আয়োজন কৰি আহিছে। তেখেতৰ প্ৰচেষ্টাক আমি শলাগ লৈছোঁ, আজিও তাৰ ব্যতিক্ৰম নহয়। আজি বিয়লি 5:30 বজাৰ পৰা মহানগৰীৰ বালাজী মন্দিৰৰ অডিটৰিয়ামত অনুষ্ঠিত হ'ব এই বিশেষ অনুষ্ঠান। মই বাইদেউক চিনাকি কৰিব বিচাৰিছোঁ আপোনাৰ লগত, যদিও সকলোৱে আপোনাক চিনি পায়, তথাপিও এটা নিয়ম আৰু চিনাকি কৰি দিয়াটো। স্বাগতম জনাইছোঁ প্ৰাগৰ ষ্টুডিঅ'ত। আজিও যি অনুষ্ঠান আপুনি পাতিবলৈ গৈ আছে তাৰ বাবে আপোনাৰ শলাগ লৈছোঁ। আৰু কেইবছৰ হ'ল এতিয়ালৈকে আপোনাৰ অনুষ্ঠানটো পতা সদায়? 2012 চনৰ পৰা এইটো মানে কৰি আহিছোঁ একেৰাহে। আৰু তাৰ আগতে মই অসমত নাছিলোঁ কাৰণে কৰিব পৰা নাছিলোঁ। অসমলৈ ঘূৰি আহি মই এইখিনি আৰম্ভ কৰিছোঁ কাম। আৰু প্ৰতিমা আপোনাৰ কথা, আমি এটা প্ৰতিমা বৰুৱা পাণ্ডেৰ জনপ্ৰিয় গীতৰ অনুষ্ঠানটো আৰম্ভ কৰিব বিচাৰিছোঁ। কোনটো গীতৰ অনুষ্ঠানটো? হস্তীৰ কন্যা। হয়, গোৱালপাৰা লোকগীতৰ সম্ৰাজ্ঞীৰ যিখিনি গীত আপুনি আয়ত্ত কৰিছে, কিমান দিন হ'ল আপোনাৰ আয়ত্ত কৰা? আচলতে গোৱালপৰীয়া লোকগীত মই সৰুৰে পৰাই খুব বেছি ধৰণে ভাল পাইছিলোঁ। তেতিয়া মই গানখিনি শিকিবলৈ বা আয়ত্ত কৰিবলৈ ইমান সুবিধা পোৱা নাছিলোঁ। চিডি বা তেনেকুৱা ৰেকৰ্ড প্লেয়াৰৰ পৰা গানখিনি শুনি ল'বলগীয়া হৈছিল সেই সময়ত।
সিডি ওলোৱা নাছিল, কেছেট আৰু ৰেকৰ্ড প্লেয়াৰ। তাৰপিছত লাহে লাহে মই এওঁলোকৰ লগত, গাঁৱৰ লগত মোৰ সংস্পৰ্শলৈ আহিলোঁ, প্ৰতিমা পাণ্ডেৰ লগত সংস্পৰ্শলৈ আহিলোঁ। বাইদেউৰ পৰা আপুনি শিকিছে? বাইদেউৰ পৰা শিকা হিচাপে নহয়, তেখেতৰ পৰা মই কিছুমান টিপছ হিচাপে পাইছিলোঁ আৰু কেনেকৈ কি কৰিব লাগে। তেখেতৰ ওচৰত মানে শিকিবলৈ তেনেকৈ সুবিধা পোৱা নাছিলোঁ, সেই সময়ত থকা মেলাৰ অসুবিধা আছিলে। কিন্তু লাহে লাহে এতিয়া গাঁৱত গৈ তেওঁলোকৰ মানে সেই পৰিৱেশত থাকি গানখিনি আয়ত্ত কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু। আপোনাৰ অনুষ্ঠানটোৰ আন এটা বিশেষত্ব হৈছে আপোনাৰ লগত যি কেইগৰাকী বাদ্যযন্ত্ৰী আছে, সেই কেইগৰাকী বাদ্যযন্ত্ৰী বাইদেউৰ লগত প্ৰতিমা বৰুৱা পাণ্ডেৰ লগত বজাইছিলে। যে আপোনালোক সকলো চাৰিগোজনকে মই ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকক লগ পাই ভাল লাগিলে। আপোনাৰ নিশ্চয় বাইদেউৰ লগত জড়িত বহুতো কথা মনত আপোনালোকৰ এই মুহূৰ্তত হয়তো পৰিব, গীতসমূহ শুনি থাকিলে কথা পাতিম, কিন্তু আন এটা গীত শুনিব বিচাৰিম। জলে তোমরা না যায়ও না যায়ও না যায়ও জয়ে।
আপনি অল্প আগে মোক কলে যে 2012 চনের পর আপনি অনুষ্ঠান আয়োজন করেছে, 12 চনের আগলকে আমি অসমৰ বাহিৰত আছিলে বলি কলে, অসমৰ বাহিৰত গোৱালপাৰা লোকগীত আপনি পরিবেশন করেছেন? করেছো, হয়। কেনেকুৱা তেওঁলোকৰ রেসপন্স বা তেওঁলোকে বুজি পায়? খুব ভাল, ভালকৈ বুজি পায়। কলিকতাত থাকোঁতে কলিকতাতো ভালকৈ বুজি পায়, গতিকে তেওঁলোকৰ নিজৰ গান বুলি বহুতে ভাবে আৰু। আনকি দিল্লী বা তেনেকুৱা ভূপাল আদিতো মই কৰিছিলোঁ তেতিয়া, বা বোম্বেতো মই গাইছোঁ তেনেকৈ। গাঁৱতে কিন্তু সকলোৱে গান মানে নাচিছে আৰু সেই গানখিনি। জয়পুৰতো গাইছিলোঁ অলপতে, কিন্তু হেৰি হৈছে মানে তেওঁলোকে খুব ভালকৈ আদৰি লৈছে আৰু। শিকিবলৈ আগবাঢ়ি আহে নেকি? তেনেকুৱা শিকিবলৈ অনা অসমীয়া তেনেকৈ আগবাঢ়ি অহা নাই, অসমীয়া মানুহ আহিছে বহুতে। ঠিক আছে, আন এটা গীত আমি শুনি লওঁ। মাজতে জানিব বিচাৰিম, যিহেতু আপুনি অনুষ্ঠান একক প্ৰচেষ্টাই কৰি আছে, কিয় চৰকাৰ বা কালচাৰেল এফেয়াৰ্ছৰ আপুনি সহায় ল'ব নোৱাৰে নেকি? কিবা কথা পাতিছিলে নেকি আগতে? কথা পাতিছিলোঁ, কিন্তু চৰকাৰৰ নিৰ্দিষ্ট কিছুমান তেওঁলোকৰো সীমাবদ্ধতা থাকে। যিখিনি সহায় তেওঁলোকে দিব সেয়া আচলতে খুব নগণ্য যিটো খৰচ হয় সেই ক্ষেত্ৰত, গতিকে সেইফালে মই নিজেই যিমানখিনি পাৰোঁ কৰি আহিছোঁ আৰু। কাৰো আশা নকৰি আপুনি নিজৰ ভাৱে আৰম্ভ কৰিছে, সুন্দৰ কথা। আন এটা গীত শুনো।
দর্শক, এটা সময় আছে এটা চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পাছত পুনৰ ঘূৰি আহি চাই থাকিব এই বিশেষ অনুষ্ঠান। খণ্ড বিৰতিৰ পাছত পুনৰ স্বাগত জনাইছোঁ। পুনৰ মই আপোনাৰ ওচৰলৈ ঘূৰি আহিম। আপুনি যিহেতু বাইদেউ থাকোঁতে, প্ৰতিমা বৰুৱা পাণ্ডে থাকোঁতে তেখেতৰ ঘৰলৈ গৈছিলে, যাক হাৱা মোহন বুলি কয়। আপুনি বৰ্তমান সেই ঘৰটোৰ অৱস্থা দেখিছে? দেখিছোঁ। তাৰমানে তেখেতৰ ককাক প্ৰভাত চন্দ্ৰ বৰুৱাই 1904 চনতে কনষ্ট্ৰাকশ্যন আৰম্ভ কৰিছিলে, যিটো চলিছিলে 1916 চনলৈকে। সেই সময়তে তাৰ দাম পৰিছিল 3,40,000 টকা। খুব সেই সময়ত বৰ ডাঙৰ এমাউণ্ট হয়। কিন্তু এতিয়া যিটো অৱস্থা দেখিছে, কি ক'ব সেই ঘৰটোৰ বিষয়ে, সেই হাৱা মহলৰ বিষয়ে? ঘৰটো আচলতে সংৰক্ষণ কৰা উচিত আছিল, কিন্তু কিছুমান এৰাব নোৱাৰা কাৰণত হয়তো কৰিব পৰা নাই, বা কি কাৰণে মই ঠিক ধৰিবও নোৱাৰোঁ। পাৰিবাৰিক কাৰণতো হ'ব পাৰে বা অন্য কিবা কাৰণতো হ'ব পাৰে। সেই ঘৰটো সংৰক্ষণ কৰিলে আচলতে অসমৰ এটা ডাঙৰ সম্পদ সংৰক্ষণ কৰা হ'ব বুলি মই বাইদেউৰ যোনটো আমি দেখিছিলোঁ, বাইদেউৰ যোনটো ৰুম আছিলে কথা, তাত বহুতো বস্তু বেয়া হৈ গৈছে। কিন্তু সেইখিনি আপোনালোকে নিশ্চয় লগতে বাইদেউ থকা, গতিকে সেই বস্তুখিনি আপোনালোকে নিশ্চয় স্বচক্ষুৰে দেখিছে। এতিয়া চৰকাৰে কৰিব লগা কিবা আছে বুলি আপুনি ভাবেনে? এইটো একমাত্ৰ চৰকাৰেই কৰিব পাৰিব আচলতে, সঁচা কথা ক'বলৈ গ'লে। এইটো আমি চৰকাৰলৈ আহিছোঁ। আমি নেক্সট গানটো শুনি লওঁ। কামরাঙ্গার
বাইদ অনুষ্ঠানটা শেষ করব হয়েছে, শেষত আপনি আজি অনুষ্ঠানের বিষয়ে কি কব আর দর্শক সকল যদি আপনি নিমন্ত্রণ করে নিশ্চয় দেখে ভাল পাব? হয়, আজি গধূলি 5:30 বজাত সন্ধ্যা বালাজী মন্দির প্রেক্ষাগৃহত আপনার সকলকে নিমন্ত্রণ জানালো গোয়ালপুরিয়া লোকগীতের এক সন্ধ্যা উপভোগ করবর কারণে, আর প্রতিমা পাণ্ডের পঞ্চদশ মৃত্যুবার্ষিকী তেখেতর প্রতি শ্রদ্ধাঞ্জলি জানাবলৈ আজি প্রাগ চ্যানেলত মোক মতার সকলকে মই নথৈ ধন্যবাদ জানাইছো। হয়, আমি কও যদি আপনার ব্যস্ততার মাজত অকমান সময় উলিয়া আজি বিয়লি বাইদেউ অনুষ্ঠান উপভোগ করবলে আহে, তেতিয়া আমি ভাবো প্রতিমা বৰা পাণ্ডের প্রতি সঁচা অর্থ একটা শ্রদ্ধাঞ্জলি জানা হব, নয় জানো? ইয়াকে কই আমি বেশি সময় নলও, ইয়াকে কই এই অনুষ্ঠানের পর আমার সমীরঞ্জনে বিদায় লো। ধন্যবাদ।